নমস্কাৰ, বল পৰম শ্ৰদ্ধাৰ আজি সভা অধ্যক্ষ মহোদয় আৰু সন্মানীয় সদস্য, আজি সভাৰ নিৰ্বাচিত বক্তৃতা নামঘৰৰ বিষয়ে কোৱাৰ আগমুহূৰ্তত সভাত উপস্থিত থকা সমূহ ৰাইজৰ শীৰ্ষত ধন্যবাদ জনাই বক্তৃতা আৰম্ভ কৰিছোঁ। নামঘৰ এটা ৰাজহুৱা মঞ্চ য'ত সকলোৱে মিলি গীত, নাচ, ভাওনা আদি কৰিব পাৰোঁ আৰু নাম কীৰ্তনত ভাগ ল'ব পাৰোঁ। পুৱা গধূলি নামঘৰত বাজি উঠা শংখ, ঘণ্টা, দবা, শব্দ, হৰিনামৰ ধ্বনিৰে মন পবিত্ৰ কৰি আশাৰ সঞ্চাৰ কৰে। সেয়ে মাননীয় অধ্যক্ষ মহোদয়, গুৰুজনাই এক শৰণ হৰি নাম ধৰ্ম প্ৰচাৰ কৰি চিহ্ন যাত্ৰা ভাওনা প্ৰদৰ্শন কৰি সাত দিন সাত ৰাতি নৃত্য গীত বাদ্যৰে ৰাইজক মুগ্ধ কৰি ৰাখিছে। মূল নামঘৰ ভাগক চাৰিটা ভাগত ভাগ কৰা হয়। এক কীৰ্তন ঘৰ, দুই মণিকূট, তিনি বাটচুৰা, চাৰি চুৰঘৰ। কীৰ্তন ঘৰটো পূবা পশ্চিমাকৈ সজা হয়। মুঠতে চাৰি শাৰী খুঁটা পোতা হয়। কীৰ্তন ঘৰৰ প্ৰথম খুঁটাযোৰি, দ্বিতীয় খুঁটাযোৰৰ সোঁফালে থকা খুঁটাটোৱে লাই খুঁটা। এই লাই খুঁটা গুৰুজনাৰ বাবে সংৰক্ষিত। মণিকূটৰ আসনভাগ তিনি, পাঁচ বা সাত খলপীয়া। এই আসনত গুৰুজনাৰ গুণমালা পুথিভাগ ৰখা হয়। কীৰ্তন ঘৰৰ কাষতে চুৰঘৰ থাকে। ইয়াত ভাৱৰীয়াসকলে বিভিন্ন মুখা সাত সজ্জা কৰি ভাওনা প্ৰদৰ্শন কৰে। কীৰ্তন ঘৰৰ মুখতে থকা সৰু ঘৰটোকে বাটচুৰা বুলি কোৱা হয়, য'ত ভকতসকলে এমূৰ দুৱাই মূল নামঘৰলৈ সোমায়। নামঘৰ এজন নামঘৰীয়া থাকে। তেখেতে পুৱা গধূলি বন্তি জ্বলাই নাম কীৰ্তন কৰি দবা কাহ বজাই নামঘৰভাগ চাফ চিকুণ কৰি ৰাখে। সেয়ে মাননীয় অধ্যক্ষ মহোদয়, নামঘৰত নাৰী পুৰুষ, ধনী দুখীয়া, উচ্চ নিচ জাতি ধৰ্ম নিৰ্বিশেষে সকলোৱে সম অধিকাৰ। নামঘৰক কেন্দ্ৰ কৰি এখন সমাজ গঠিত হৈ একেখন মজিয়াতে এটা পৰিয়ালৰ দৰে বান্ধ খাই থকা হয়। আমি পুনৰ আকাশ বতাহ, দবা শংখ, খোল জালা ধৰি মুখৰিত হ'ব লাগিব, নহ'লে বিপদগ্ৰস্ত অসমীয়া জাতিৰ অস্তিত্ব চিৰকাললৈ হেৰাই যোৱাটো নিশ্চিত হ'ব। শেষত লক্ষ্মীনাথ বেজবৰুৱাদেৱৰ এফাকি বান্ধে বক্তৃতা সামৰণি মাৰিলোঁ। বাজক দবা, বাজক শংখ, বাজক মৃদংখোল, অসম আকৌ উন্নতি পথত জয়ে।